একেলগে ভকতসকলে দহ হাজাৰে মানে আহাৰ গ্ৰহণ কৰিব পাৰিব নহয় জেগাটো আছে কিন্তু আমাৰ প্ৰথম পাঁচ হাজাৰ সোমালে তাৰপিছত সোমালিং কৰিলে অধিৱেশনৰ যি ভোজনালয় সেই ভোজনালয়লৈ মই সোমাই আহিছো ইয়াত এয়া ভোজনালয়ত মই আপোনাৰ পৰিৱেশটো এবাৰ দেখাই দিছো চাওক এয়া ভোজনালয়ত সঁচাকৈ একদম মানে নমস্কাৰ বন্ধুসকল মই শ্ৰীমন্ত বৰাই মোৰ ইউটিউব চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ মই ওলাইছোঁ আজি জুলাইত যি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশন হৈছে সেই অধিৱেশনলৈ ওলাইছোঁ আৰু যি অধিৱেশনৰ যি পৰিৱেশ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বোলো আমি এই ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ কৃষ্ণ আহি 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 এয়া যোনাই পাইছোঁহি চিমেণ্ট চাপৰি বৰ্তমান এয়া আমি ৰাস্তাত খোজকাঢ়ি এনেকৈ আহি থৈ আহিবলগীয়া হৈছে ইয়াৰ পৰা আমি এই ডেৰ কিলোমিটাৰ আঁতৰত গাড়ী থৈ আহিবলগীয়া হৈছে বৰ্তমান ইমান দূৰ ৰাস্তা এতিয়া খোজকাঢ়ি আহি আছোঁ আহি আহি জাষ্ট আমি এয়াযোৰ যি চিমেণ্ট চাপৰি চিমেণ্ট চাপৰি এয়া একদম মানে মূল যি আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘ অধিৱেশন থলী এয়া আমি প্ৰথমে দেখা পাইছোঁহি ইয়াৰ পৰা ভিতৰলৈ সোমাই যাম এতিয়া ব'লগা আপোনালোকক মই দেখাই থাকিম আহি এয়া বৰ্তমান আমি যি শ্ৰীমন্ত শংকৰদেৱ সংঘ অধিৱেশন জনাই আমি এয়া চাওক মানে আহি এয়া একদম মুখ্য গেটৰ মুখত আমি ৰৈছোঁহি এয়া এতিয়া আমি ইয়ালৈ সোমাই যাম ইয়াত চাওক মই আপোনালোকক প্ৰথমতেই মই ইয়াৰ পৰিৱেশটো আপোনালোকক এবাৰ দেখাই দিছোঁ চাওক কি এটা সুন্দৰ পৰিৱেশ এয়া সম্পূৰ্ণ মূল গেটৰ মূল যি গেট বনাইছিলে সেই গেটৰ মুখতেই ভক্তসকলক আদৰিবৰ বাবে গোটেই চাওক আপোনালোকে হৰি নামৰ ধ্বনিৰে মুখৰিত কৰি তুলিছে এয়া চাওক মই আপোনালোকক দেখাই দিছোঁ ইয়াৰ পৰিৱেশটো মই আপোনালোকক এবাৰ দেখাই দিছোঁ চাওক সঁচাকৈয়ে একদম মানে কিবা হৃদয়স্পটি যায় মানে হৃদয় অন্তৰত চুই যোৱা এটা দৃশ্য আপোনালোকক মই দেখাই দিছোঁ চাওক এয়া কিমান হৰি নামৰ ধ্বনিত মুখৰিত হৈ আছে এয়া চিমেণ্ট চাপৰি যি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰান্নব্বৈ সংখ্যক অধিৱেশন এয়া আপোনালোকে দেখাই দিছোঁ চাওক কি হৰি নামৰ ধ্বনি সকলোৰে মুখত হৰি নাম চাওক আপোনালোকক মই দেখাই দিছোঁ এবাৰ ভালদৰে ধেমাজি জিলাৰ জোনাইৰ চিমেণ্ট চাপৰি যি শ্ৰীমন্ত শংকৰদেৱ সংঘ অধিৱেশনৰ একদম মূল আকৰ্ষণ চাওক চিমত ভাগৱত ভাগ ইয়াত বনাই মানে ইমান সুন্দৰকৈ ৰাখিছে চাওক মই আপোনালোকক দেখাই দিছোঁ চিমত ভাগৱত ভাগ এনেদৰে মানে বনাই এক মানে সুন্দৰ পৰিৱেশ কৰি ৰাখিছে চাওক মই আপোনালোকক দেখাই দিছোঁ মূল তোৰণেদি সোমাই আহিছোঁ আহি মই আপোনালোকক ইয়াৰ দৃশ্যটো এবাৰ দেখাই দিছোঁ চাওক কি সুন্দৰ পৰিৱেশ সঁচাকৈ বহুত মানে ইয়ালৈ আহিলে যে দ্বিতীয় বৈকুণ্ঠবোৰে মানে সদৃশ কৰি ৰাখিছে আপোনালোকে চাওক আৰু আহিব আপোনালোকো ইয়াত দেখাই দিছে আপোনালোকক আই কৃষ্ণ কৃষ্ণ আই ক'ৰ পৰা আহিছে আপোনালোক ওদালগুৰি জিলা আচ্ছা আচ্ছা কেনেকুৱা লাগিছে আহি ভাল লাগিছে ন হয় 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 মই মূল তোৰ সোমাই আহিলোঁ আহি এতিয়া পোনে পোনে মই যি পতাকা বেদি আছে সেই পতাকা বেদিলৈ গৈ আছোঁ আৰু পাতাকা বেদি যি আপোনালোকক মই পৰিৱেশটো দেখাই দিম বাৰু ব'লক মই এতিয়া পতাকা বেদিলৈ গৈ আছোঁ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰান্নব্বৈ সংখ্যক অধিৱেশনৰ যি পতাকা বেদী বনাইছিলে সেই বেদীটো আপোনালোকক মই এবাৰ দেখাই দিছোঁ চাওক এয়া হৈছে পতাকা বেদী মই আপোনালোকক দেখাই দিছোঁ এয়াই হৈছে পতাকা বেদী আৰু এয়া হৈছে পতাকা বেদীৰ মূল তোৰণ হৈছে এয়া এতিয়া বৰ্তমান এয়া আমি মূল মণ্ডপলৈ সোমাই আহিছোঁ মূল মণ্ডপলৈ সোমাই অহাৰ মুখতে আপুনি চাওক এইখন এখন গেট বনাই ৰাখিছে এই গেটখন দেখিছে সম্পূৰ্ণ ধানেৰে বনাই ৰাখিছে এই গেটখন দেখুৱাই দিছোঁ আপোনালোক চাওক এই ধান যি ধান খেতি কৰে আমাৰ ধান চক কি ধুনীয়াকৈ সুন্দৰভাৱে ধানেৰে এই গোটেই গোটেই গেটখন ধানেৰে বনাই ৰাখিছে চাওক মই আপোনালোকক দেখাই দিছোঁ এই চব চবতে আছে ধান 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 চক এয়া ধানেৰে বনাই ৰাখিছে চাওক এইবিলাক ধেমাজি জিলাৰ জোনাই চিমেণ্ট চাপৰি যি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰান্নব্বৈ সংখ্যক অধিৱেশন মই সেই অধিৱেশনৰ মূল মণ্ডপ আৰু এইয়া চ'ক মূল যি আপোনাৰ ষ্টেজ বনাই ৰাখিছে মই সেই ষ্টেজৰ সন্মুখত আহি মই আপোনালোকক দেখাই দিছোঁ ষ্টেজটো সম্পূৰ্ণভাৱে আপোনালোকক মই দেখাই দিবলৈ চেষ্টা কৰিছোঁ এয়া চাওক আৰু মই মূল মণ্ডপত তেতিয়া আপোনালোকক মই ইয়াৰ পৰা দেখাই দিছোঁ চাওক কিমান ভক্তগণ মানে যথেষ্ট সংখ্যক ভক্তগণ হৈছে আপুনি হিচাপ কৰিব নোৱাৰিব ইয়াত এনেকুৱা মানে জনসমাগম হৈছে আপোনালোকে দেখিলে মানে ওচৰৰ পৰাতো হয়তো ক'ব নোৱাৰিব ইমান যে কিমান কেনেকুৱা এটা অনুভৱ হয় আপোনালোকে মানে বুজাই দিব নোৱাৰি এতিয়া এনেকুৱা তেনেকুৱা এটা মই আপোনালোকক বাৰু এবাৰ সম্পূৰ্ণ দেখাই দিছোঁ ইয়াৰ পৰিৱেশটো এয়া হৈছে মূল যি ষ্টেজ বনাই ৰাখিছিলে ষ্টেজটো চাওক সম্পূৰ্ণ বাঁহ বেত আৰু টকুপাত মানে সম্পূৰ্ণ এইবিলাক মানে ধৰি লওক ইমান সুন্দৰকৈ বনাই ৰাখিছে নহয় চব মই আপোনালোকক দেখাই দিছোঁ এয়া হৈছে বাঁহ বেত আৰু টকৌ পাতৰ এই সম্পূৰ্ণ ষ্টেজটো বনাই ৰাখিছে আৰু মই ইয়াৰ পৰাই আপোনালোকক মই মূল মণ্ডপৰ সম্পূৰ্ণ মণ্ডপটো এবাৰ আপোনালোকক দেখাই দিছোঁ চব সম্পূৰ্ণ ইয়াৰ পৰিৱেশটো মই আপোনালোকক এবাৰ দেখাই দিছোঁ চব চায়ো দিশতে খালী হৰি নামৰ ধ্বনি হৰি নামৰ ধ্বনি চব চায়ো দিশে হৰি নামৰ ধ্বনীয়ে মুখৰিত কৰি তুলিছে আপোনালোকে চাওক এয়া হৈছে চিমেণ্ট চাপৰি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰান্নব্বৈ সংখ্যক অধিৱেশন এয়া এতিয়া মই ভিতৰলৈ গৈ আছোঁ কেন্দ্ৰীয় সেৱা বাহিনীৰ যি শিবিৰ আছে তাৰ ভিতৰলৈ গৈ আছোঁ মই আপোনালোকক তাৰ ভিতৰৰ পৰিৱেশটো এবাৰ দেখাই দিম বোলো শিবিৰৰ ভিতৰত মই আপোনালোকে চাওক এয়া মানে এনেকেই ধৰি লওক যিসকল সেৱাবাহিনী লোক থাকে তেখেতলোক ইয়াতে এনেকৈ মানে জিৰণি লয় আৰু যি নিজৰ নিজৰ দায়িত্ব পালন কৰিবলৈ ধৰি লওক ইয়াৰ পৰা গুচি যায় আৰু যি জিৰণি সময়ত আহি ইয়াত মানে জিৰণি লয়হি মই ইয়াৰ পৰা সম্পূৰ্ণ আপোনালোকক এবাৰ সম্পূৰ্ণ মই বিহুটো এবাৰ দেখাই দিছোঁ চাওক এইটো মই সম্পূৰ্ণ এবাৰ দেখাই দিছোঁ আপোনালোকে চাওক এয়া হৈছে ধেমাজি জিলাৰ জোনাই চিমেণ্ট চাপৰি যি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰান্নব্বৈ সংখ্যক অধিৱেশন সেই অধিৱেশনৰ সম্পূৰ্ণ দৃশ্যটো আপোনালোকক এবাৰ মই ইয়াৰ পৰা দেখাই দিছোঁ বাৰু চিমেণ্ট চাপৰি যি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰান্নব্বৈ সংখ্যক অধিৱেশনৰ যি ভোজনালয় সেই ভোজনালয়লৈ মই ধৰি লওক সোমাই আহিছোঁ মই আপোনালোকক এতিয়া সেই ভোজনালয়ৰ যি পৰিৱেশ মই আপোনালোকক দেখাই দিম একেলগে ইয়াত দহ হাজাৰ ভক্তই মানে ধৰি লওক দহ হাজাৰ ভক্তই একেলগে আহাৰ গ্ৰহণ কৰিব পৰা এটা ব্যৱস্থা কৰি ৰাখিছে চব মই আপোনালোকক দেখাই দিছোঁ ইয়াত মানে আহাৰৰ ব্যৱস্থা কৰি থকা হৈছে মই আপোনালোকক ইয়াৰ ভিতৰলৈ গৈছোঁ আৰু মই ইয়াৰ ভিতৰৰ দৃশ্যত আপোনালোকক এবাৰ দেখাই দিম বাৰু ধেমাজি জিলাৰ জোনাই চিমেণ্ট চাপৰি যি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰান্নব্বৈ সংখ্যক বাৰ্ষিক অধিৱেশন সেই বাৰ্ষিক অধিৱেশনৰ যি ভোজনালয় এই ভোজনালয় আৰু যি ভোজন মানে সিদ্ধ য'ত মানে ৰন্ধন কৰে সেই তালৈ মই সোমাই আহিছোঁ আৰু ধৰি লওক এয়া আমাৰ লগত এই বাপসকল আছে বাপসকলে আপোনালোকক মানে ধৰি লওক বতাই দিব যে ইয়াত কিমান চৌকা আছে হয় এই বাপে আপোনালোকক জনাই দিব যে ইয়াত কিমান চৌকা আছে আৰু কিমান কৰ্মীয়ে মানে ধৰি লওক কাম কৰি আছে কৃষ্ণ কৃষ্ণ মই লখিমপুৰ জিলা শাখাৰ সভাপতি এতিয়া আজিৰ যিটো দুপৰীয়া সাজটো সেইটো লখিমপুৰ জিলা শাখাই এইটো আগবঢ়াইছে আৰু এই লখিমপুৰ জিলা শাখাৰ পৰা আমাৰ ইয়াত দুহেজাৰ কৰ্মী দুহেজাৰ কৰ্মী ইয়াত কাম কৰি আছে আৰু এই দুহেজাৰ কৰ্মী কাম কৰা যিটো চৌকা সেই চৌকাত দুশতকৈ ওপৰ চৌকাত কাম কৰি আছে দুশতকৈ ওপৰ চৌকাৰ কাম কৰি আছে আৰু আমাৰ কৰ্মীসকলে নিষ্ঠাৰে কাম কৰি আছে ভকতসকলক অপ্ৰাণিত কৰিবৰ কাৰণে হয় হয় এই একেলগে ভকতসকলে দহ হাজাৰে মানে আহাৰ গ্ৰহণ কৰিব পাৰিব নহয় জেগাটো আছে কিন্তু আমাৰ চিফটিং হৈ যায় হয় হয় প্ৰথম পাঁচ হাজাৰ সোমালে তাৰপিছত পাঁচ হাজাৰ সোমালে চিফটিং কৰিলে একেলগে দহ হাজাৰ দিগদাৰ হয়তো দুটা আছে সেইটো তেনেকুৱা ভাল বাৰু কৃষ্ণ ভাল মই আপোনালোকক ইয়াৰ পৰিৱেশটো এবাৰ মই দেখাই দিছোঁ বাৰু হয় হয় এয়া মই দেখা দিছোঁ এয়া চাওক কেনেদৰে ইয়াত তিনিশ চৌকাৰ আছে ধৰি লওক ইয়াত তিনিশ চৌকাই ধৰি লওক ইয়াতে এয়া ৰন্ধন বহন কৰি আছে আৰু একেলগে দহ হাজাৰ দহ হাজাৰ মানে ভক্তই একেলগে আহাৰ গ্ৰহণ কৰিব পাৰিব আপোনালোকক মই দেখা দিছোঁ চাওক এয়া কেনেদৰে ইয়াত এয়া ৰন্ধন কৰি আছে চাওক মই দেখা দিছোঁ সম্পূৰ্ণ পৰিৱেশটো এবাৰ এয়া হৈছে চিমেণ্ট চাপৰি ধেমাজি ধেমাজি জিলাৰ জোনাইৰ চিমেণ্ট চাপৰি যি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰান্নব্বৈ সংখ্যক বাৰ্ষিক অধিৱেশন সেই বাৰ্ষিক অধিৱেশনৰ এয়া ভোজনালয় আৰু এয়া যি ভোজন সিদ্ধ কৰি থাকে সেই মই সিদ্ধ কৰা আপোনালোকক গোটেই পৰিৱেশটো এবাৰ দেখাই দিছোঁ বাৰু কৃষ্ণ বাট কামত লাগি আছে নাগি আছে লাগি আছে ন এনেকুৱা লাগিছে আপোনালোকে বহুত আনন্দ পাইছো বহুত আনন্দ পাইছে ইমান ভক্ত দেখা দেখি পাইছে ভক্ত ভক্তৰ সেৱা কৰিবলৈ পাইছে সেৱা আমি নথ আনন্দ হৈছো হয় হয় যদিও আমি দুখ কষ্ট কৰিছো আমি চকু মেলিব পৰা নাই ধোঁৱাৰ পতাপত তথাপি আমি বহুত আনন্দ পাইছো হয় হয় লাগি থাকক বাৰু ভাল লাগিছে আমাৰো ভাল লাগিছে আপোনালোকে যি মানে এনেকুৱা এটা সেৱা কৰিছে বাৰু ধন্যবাদ হয় হয় আমাৰ যি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এই যি অধিৱেশন এই অধিৱেশন আমি বিশ্ব দৰবাৰ প্ৰতিষ্ঠা কৰিবগৈ লাগিব আপুনি শ্ৰীমন্ত শংকৰদেৱ সংঘ যি ধেমাজি জিলাৰ চিমেণ্ট চাপৰি এই বিৰান্নব্বৈ সংখ্যক অধিৱেশন আপুনি যি চাইড ঠাইতে যাওক য'তেই যাওক এয়া হৰি নামৰ ধ্বনিৰে মুখৰিত হৈ আছে আপোনালোকে শুনিবলৈ পাইছে বা দেখিবলৈ পাইছে এয়া চাওক সকলো দিশতেই খালী হৰি নামৰ ধ্বনিৰে মুখৰিত হৈ আছে এই চিমেণ্ট চাপৰি আপোনালোকে চাওক মই পৰিৱেশটো এবাৰ দেখাই দিছোঁ সম্পূৰ্ণ এয়া দিনে ৰাতিয়ে কষ্ট কৰি আছে যদিও তেখেতলোকৰ কষ্ট অনুভৱ নাই হোৱা ইয়াত খালী হৰি নামৰ ধনীয়ে মুখৰিত হৈ আছে চক সকলোৱে একেমুখে হৰিনাম লৈ আছে ইয়াত দেখিছে কিমান কষ্ট কৰিছে যদিও মানে তেখেতলোকৰ কষ্ট অনুভৱ হোৱা নাই ইয়াত চক মই দেখাই দিছোঁ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যি অধিৱেশন হৈ আছে অধিৱেশনৰ যি ভোজনালয় সেই ভোজনালয়লৈ মই সোমাই আহিছোঁ ইয়াতে এয়া ভোজনালয়ত মই আপোনাৰ পৰিৱেশটো এবাৰ দেখাই দিছোঁ চাওক এয়া ভোজনালয়ত একেলগে দহ হাজাৰ লোকে বহিবলৈ আহাৰ গ্ৰহণ কৰিবা কৰি ৰাখিছে আৰু এয়া আইসকল আৰু বাপসকল আহি ইয়াতে এয়া বহিছে ভোজন গ্ৰহণ কৰিবৰ কাৰণে আহিছে এয়া চব হয় মানে এই আইসকল বাপসকল আহি ইয়াত ইয়াৰ মানে আহাৰ গ্ৰহণ কৰিবৰ কাৰণে এই আই বাপসকল আহি আহি বহি আছে এই আইসকলে যথেষ্ট মানে কষ্ট কৰি কাম কৰি আছে বাৰু আই কেনেকুৱা লাগিছে আপোনাৰ কৃষ্ণ ভাল লাগিছে বহুত ভাল লাগিছে আৰু ভাল লাগিছে আপোনালোকে কষ্ট কৰি আছে ভকত সেৱা কৰিবলৈ পায় তিনিটা বজাৰ পৰাই লাগি আছে লাগি আছে হয় হয় ভকত সেৱা কৰিবলৈ পায় আপোনালোকৰ বহুত ভাল লাগিছে হয় হয় এনেকুৱাকৈ ধৰি লওক ভকত সেৱা কৰিবলৈ ভাগ্যহে পায় ন হয় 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 ভাল বাৰু আই কৃষ্ণ এয়া ভোজনালয়লৈ মই সোমাই আহিলোঁ মই আপোনালোকৰ ভোজনালয়ৰ মই পৰিৱেশটো এবাৰ দেখাইছোঁ চাওক ইয়াৰ কিমান মানে হাজাৰ হাজাৰ ভক্তগণে ইয়াত একেলগে আহাৰ গ্ৰহণ কৰি আছে মই দেখাই দিছোঁ আপোনালোকক চাওক এয়া এয়া চাওক আমাৰ বাপ আইসকলে এয়া মানে শুদ্ধ লৈ আহিছে আহিছে এনেকৈ মানে ভকতক সেৱা কৰিবৰ বাবে এখেতলোকে এয়া মানে যথেষ্ট কষ্ট কৰি আছে চাওক মই দেখাই দিছোঁ আপোনালোকক ধেমাজি জিলাৰ জোনাই চিমেণ্ট চাকৰি যি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰান্নব্বৈ সংখ্যক যি অধিৱেশন সেই অধিৱেশনৰ ভোজনালয়ত এয়া উপস্থিত হৈ আমি ইয়াতে বৰ্তমান ভোজন গ্ৰহণ কৰিবলৈ লৈছোঁ মই আপোনালোকক তাৰ পৰিৱেশ এবাৰ দেখাই দিছোঁ ইয়াতে বৰ্তমান আমি ভোজন গ্ৰহণ কৰিম ইয়াৰ পাছতে আৰু মই বাহিৰৰ যি পৰিৱেশ আছে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কৃষ্ণ ধেমাজি জিলাৰ জোনাই যি চিমেণ্ট চাপৰিত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰান্নব্বৈ সংখ্যক যি অধিৱেশন হৈ আছে সেই অধিৱেশনৰ মাজতেই মই তিনিজন ব্যক্তিক দেখা পাইছোঁ যদিও এই তিনিজন ব্যক্তি যি তিনিজন ব্যক্তিয়ে চকুৰে নেদেখে অন্ধ তেখেতলোকে ইমান সুন্দৰ দিহানাম টো টোকাৰী গীত আৰু লোকগীত গাই আপোনালোকে তেখেতলোকৰ মানে কণ্ঠ শুনিলে সঁচাকৈ মানে মানে নিজকে কিবা লাগি যায়গৈ আৰু চাওক মই তেখেতলোকৰ যি মানে এতিয়া লোকগীত গাই আছে মই তাৰ অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ সঁচাকৈয়ে বৰ সুন্দৰ গাইছে আপোনালোকেও তেখেতলোকক সহায় কৰিব যি পাৰে তেখেতলোকক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব ময়ো কিবা এটা সহায় কৰিম আৰু আজি দ্বিতীয় দিনা আজি এই দ্বিতীয় দিনাখনেই মই আপোনালোকক গোটেই পৰিৱেশটো এবাৰ সম্পূৰ্ণকৈ দেখুৱাই দিছোঁ চাওক ইয়াৰ পৰা খালী মানুহ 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 চাওক আপোনালোকে দেখিছেনে সম্পূৰ্ণ মই পৰিৱেশটো এবাৰ সম্পূৰ্ণকৈ দেখাই দিছোঁ কেৱল মাত্ৰ মানুহ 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 চাওক আপোনালোকে একদম কিমান দূৰ দূৰলৈকে মানুহ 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 খালী মানুহে যদি মানুহ চাবলৈ মন আছে আপোনালোকে এনেকুৱা সমাগম যদি দেখিবলৈ মন আছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এই অধিৱেশনত আহিব মই দেখাই দিছোঁ ইয়াৰ সম্পূৰ্ণ পৰিৱেশটো এবাৰ মই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰান্নব্বৈতম যি বাৰ্ষিক অধিৱেশনৰ যি মই আপোনালোকক দেখালোঁ যদি আপোনালোকে চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ পিছৰ ভিডিঅ'বিলাক চাই থাকিবৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব জয় আই অসম